নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ এই সূৰ্য গ্ৰহণৰ ফলত চাৰিৰাশিৰ কপাল ফুলিব তেওঁলোকৰ মনৰ আশা পূৰ্ণ হ'ব আৰু ভাগ্য সলনি হৈ পৰিবলৈ ধৰিব লগে লগে তেওঁলোকৰ সকলো আধৰুৱা কাম সম্পূৰ্ণ হৈ পৰিব আৰু সকলো ফালৰ পৰাই সফলতা লাভ কৰিব পাৰিব আহক তেনেহ'লে এই ভিডিঅ'টোৰ যোগেদি সেই চাৰিৰাশিৰ বিষয়ে সম্পূৰ্ণভাৱে জানি লওঁ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব বিশ এপ্ৰিল বৃহস্পতিবাৰে বছৰৰ প্ৰথম সূৰ্যগ্ৰহণ এই সূৰ্যগ্ৰহণ লাগিব ৰাতিপুৱা সাত বাজি চাৰি মিনিটত আৰু গ্ৰহণ অন্ত পৰিব দুপৰীয়া বাৰ বাজি ঊনত্ৰিছ মিনিটত এই গ্ৰহণৰ ফলত এই চাৰিৰাশিৰ ভাগ্য সলনি হৈ পৰিব ধাৰ্মিক ক্ষেত্ৰত এওঁলোক বহু আগ্ৰণুৱা হৈ পৰিব আৰু ৰাজনৈতিক ক্ষেত্ৰতো এওঁলোকৰ উচ্চতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব কাৰ্যকৰী পৰিকল্পনাটো সফলতা লাভ কৰিব পৰা দেখিবলৈ পাব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত কি কি ঘটিব সেই সকলোবোৰ কথা আপোনালোকে জানি ল'ব পাৰিব আহক তেনেহ'লে বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ এই সূৰ্যগ্ৰহণৰ সময়ত কিছুমান ৰাশি সাৱধানতা অৱলম্বন কৰি চলিব লাগিব কাৰণ এই গ্ৰহণৰ উচ্চ ৰাশি হ'ল মেঘ ৰাশি ইয়াৰ লগত ধনুৰাশি আৰু ৰাহুৰ লগত জড়িত হৈ থাকিব গ্ৰহণৰ দুই দিন পিছত বৃহস্পতি ৰাখিৰ পৰিৱৰ্তন ঘটা দেখিবলৈ পোৱা যাব এনেক্ষেত্ৰত জ্যোতিষশাস্ত্ৰৰ অনুসৰি ইয়াক বহু গুৰুত্বপূৰ্ণ গ্ৰহণ বুলি মনা গৈছে সূৰ্য গ্ৰহণৰ ফলত ৰাশিৰ ওপৰত কি প্ৰভাৱ পৰিব জানিবলৈ হ'লে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই যাব এই গ্ৰহণৰ ফলত সূৰ্য মেঘৰাশিত থাকে থাকিব আৰু অশ্বিনী নক্ষত্ৰত প্ৰৱেশ কৰিব সেইকাৰণে কিছুমান ৰাখিৰ ওপৰত ইয়াৰ বেয়া প্ৰভাৱ দেখিবলৈ পোৱা যাব সেইকাৰণে গ্ৰহণৰ সময়ত এই ৰাশিকেইটাই সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ সেই ৰাশিকেইটা হ'ল সিংহ ৰাশি কন্যা ৰাশি বিশ্বিক ৰাশি আৰু মকৰ ৰাশি এই লোকসকলে বিশেষ সাৱধানতা অৱলম্বন কৰিব এই গ্ৰহণৰ সময়ত আপোনালোকে একো শুভ কাম নকৰাটো মংগলময় বুলি কোৱা হৈছে জ্যোতিষবিদসকলে এক নম্বৰটো হ'ল বিষৰাশী বিষাসী জাতক জাতিকাসকলৰ এই সূৰ্যগ্ৰহণৰ ফলত তেওঁলোকৰ ভাগ্য সলনি হৈ পৰিব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো সফলতা লাভ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰত আপোনালোকৰ উপাৰ্জন বৃদ্ধি পাব দৈনন্দিন কাম কাজৰ ক্ষেত্ৰত আপোনালোকে নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পাৰিব খেল ধেমালি কৰা লোকসকলৰ দূৰ ভ্ৰমণ বা বিদেশ ভ্ৰমণৰ যুগ প্ৰবল দেখিবলৈ পোৱা যায় বিদ্যাৰ ক্ষেত্ৰত আপোনালোকৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় কাৰ্যকৰী পৰিকল্পনা যদি কিবা কৰি থৈছিল তেনেহ'লে আপোনালোকে সেই পৰিকল্প সিদ্ধি কৰিব পাৰিব ঘৰত যদি কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহলেও আপোনালোকে সুন্দৰভাৱে সেই মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিব চাকৰিয়ালসকলৰ কিন্তু স্থান পৰিৱৰ্তন ঘটিব পাৰে কাৰোবাক টকা ধাৰলৈ দিয়াৰ ক্ষেত্ৰত আপোনালোকে কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব নিবনুৱা সমস্যা হ্ৰাস পাবলৈ ধৰিব যদিও ঘৰত কাৰোবাৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে স্বাস্থ্যৰ প্ৰতি আপোনালোকে বিশেষকৈ সজাগ হোৱাটো ভাল বুলি কোৱা হৈছে জ্যোতিষ শাস্ত্ৰৰ মতে মাটি বাৰী বা সা সম্প লৈ বিবাদ সৃষ্টি হোৱাৰ সম্ভাৱনা আপোনালোকৰ দেখিবলৈ পোৱা যাব শিল্পী জগতৰ লগত জড়িত ৰাখিটো হ'ল মিথুন ৰাশি মিথুৰাশি জাতক জাতিকাসকলৰ এই সূৰ্য গ্ৰহণৰ ফলত আপোনালোকৰ ভাগ্য সলনি হৈ পৰিব আৰু আপোনালোকৰ জীৱনত শুভ প্ৰভাৱ পৰিব বহুদিনৰ পৰা ৰৈ থকা কাম আপোনালোকৰ হৈ উঠিব আৰু সতটোৰ পৰা আপোনালোকে বাচি থাকিব পাৰিব সতটোৱে আপোনাক কোনো প্ৰকাৰে ক্ষতি কৰিব নোৱাৰিব মনৰ দৃঢ়তাৰ ভাৱটো যদি ব্য আৰম্ভ কৰিব বিচাৰে তেনেহলে আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে আৰু যদি নতুনকৈ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আপোনালোকে চলাই আছে তেনেহলে তাত আপোনালোকে সফলতা লাভ কৰিব পাৰিব ঠিকা ঢুকলি কৰা লোকসকলে নতুন কামৰ সুযোগ লাভ কৰা দেখিবলৈ পোৱা যাব চাকৰিয়ালসকলৰ অৰ্থৰ উপাৰ্জন বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায় ঘৰত কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে কৰিব পাৰিব যদিও সূৰ্যগ্ৰহণ অন্ত হোৱাৰ পিছতহে মাংগলিক অনুষ্ঠান অনুষ্ঠিত আপোনালোকে কৰিব ঘৰত যদি মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহলে পাৰিব অচিনাকি ব্যক্তিৰ পৰা অলপ দূৰত্ব বুজাই ৰাখিবলৈ চেষ্টা কৰিব ঘৰুৱা পৰিৱেশ আগতকৈ উন্নত হৈ পৰিব প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ যুগ দেখিবলৈ পোৱা যাব ওচৰ চুবুৰীয়াৰ লগত থাকোতেও আপোনালোকৰ দ্ৰব্য লাভ হ'ব নিবনুৱাসকলৰ কাৰণে নতুন যুগ নামি আহিছে বুলি ক'ব পৰা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও সফলভাৱে দিনবোৰ অতিবাহিত কৰিব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো গতানুগতিক দেখিবলৈ পোৱা আপোনালোকৰ দাম্পত্য জীৱন সুখৰ হব আৰু সন্তানৰ পৰাও আপোনালোকে আনন্দ অনুভৱ কৰা দেখিবলৈ পোৱা যাব তিনি নম্বৰটো এই সূৰ্যগ্ৰহণৰ ফলত ধনুৰাশি লোকসকলৰ কাৰণে বহু ভাল লৈ আহিব সময় আৰু আপোনালোকৰ ওপৰত শুভ প্ৰভাৱ পৰা দেখিবলৈ পোৱা যাব যিকোনো ক্ষেত্ৰত আগবাঢ়িলে সফলতা লাভ কৰিব পাৰিব বিশেষকৈ মহিলাসকলে যিকোনো ক্ষেত্ৰত আগবাঢ়িলে সফলতা লাভ কৰিব পাৰিব আনৰ পৰাও আপোনালোকে সহায় সহযোগিতা লাভ কৰা দেখিবলৈ পোৱা যায় বিশেষকৈ বন্ধুবৰ্গৰ পৰা আপোনালোকে ভাল পৰামৰ্শ লাভ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত বিনিয়োগ কৰিব বিচাৰিলে কৰিব পাৰিব আৰ্থিক উপাৰ্জন হ'ব আৰু আপোনালোকৰ আৰ্থিক জমাও হ'ব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ সমস্যা পাতলি আহিব প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আপোনালোকে ভ্ৰমণ কৰিব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে নতুন যুগ লৈ আহিব বা নতুন কামৰ সূচনা আপোনালোকে কৰিব পাৰিব কাৰণ সেই কামৰ কাৰণে আপোনালোকে অপেক্ষা কৰি আছে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কথা বতৰা কওঁতে সামাজিক ক্ষেত্ৰত হ'ব লাগিব কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি কৰিব পাৰিব মাটি বাৰী বা সা সম্পত্তিৰ ক্ষেত্ৰত আপোনালোকৰ গতানুগতিক দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশত অকণমান চকু ৰখাটো ভাল কোনো লোকে আহি যে ঘৰুৱা পৰিৱেশ বিনষ্ট কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব ঘৰত কাৰোবাৰ বিয়াবোৰ কথা আলোচনা কৰি চাব পাৰে বা ঘৰত আপোনালোকৰ বিবাহৰ কথা আহি পৰিব পাৰে বা কোনোবাই আপোনাক ক'ৰবাত দেখি পচন্দও কৰিব পাৰে পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি একেবাৰে অভিজ্ঞ নকৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ সমস্যা কিছু পৰিমাণে পাতল হৈ পৰা দেখিবলৈ পোৱা যায় সত্ৰৰ পৰাক্ৰম মধ্যম দেখিবলৈ পোৱা যায় যদিও একেবাৰে আপোনালোকে নিশ্চিন্ত হৈ নাথাকিব ঠিকা ঢুকলি কৰা লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় চাৰি নম্বৰ ৰাশিটো হ'ল মীনৰাশি মীনৰাশি জাতক জাতিকাসকলৰ উচ্চ আকাংক্ষা বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব এই সূৰ্য গ্ৰহণৰ ফলত কাৰণ তেওঁলোকৰ গ্ৰহ নক্ষত্ৰৰ বিশেষ পৰিৱৰ্তন দেখিবলৈ পোৱা যায় তাৰ ফলত আপোনালোকৰ সামাজিক ক্ষেত্ৰত সন্মান সুবিধা লাভ কৰা দেখিবলৈ পোৱা যাব বহুদিনৰ পৰা ৰৈ থকা কাম আপোনালোকৰ হৈ উঠিব বা পাবলগীয়া ধনো আপোনালোকে লাভ কৰিব পাৰিব নতুনকৈ যদি ঘৰত মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে বা ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও আপোনালোকে সুন্দৰভাৱে পাৰিব ঠিকা ঠুকলি কৰি থকা লোকসকলৰ কাৰণে মধ্যম ফলাফল দেখিবলৈ পোৱা যায় ঘৰত যদি কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰে তেনেহ'লে আপোনালোকে সুন্দৰভাৱে পাৰিব দাম্পত্য জীৱন সুখৰ হ'ব ক্ষেত্ৰত মধ্যম দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে অকণমান মনোযোগ দিব লাগিব কাম কাজৰ ক্ষেত্ৰত আপোনালোকৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ধৰ্মীয় ক্ষেত্ৰত একাগ্ৰতা বৃদ্ধি পাব খেল ধেমালি কৰা লোকসকলৰ কাৰণে অলপ সাৱধান হোৱাটো দৰকাৰ কাৰণ আপোনালোকৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ সজাগ হ'ব লাগিব আপোনালোক পঢ়া শুনাৰ ক্ষেত্ৰত গতানুগতিক হিচাপে পাৰ হ'ব ৰাজনৈতিক ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব কাৰ্যকৰী পৰিকল্পনা সুন্দৰ হব জগতৰ লগত জড়িত অনুকূল প্ৰভাৱ জ্বৰৰ মুখ দেখিবলৈ আপোনালোকে পাব এই সূৰ্যগ্ৰহণৰ ফলত কোনোবা ফালৰ পৰা আপোনালোকৰ ঘৰত প্ৰচণ্ড অৰ্থ লাভৰ যুগ দেখিবলৈ পোৱা যাব এই সূৰ্যগ্ৰহণৰ শুভ প্ৰভাৱৰ ফলত আপোনালোকৰ সকলো কাম হৈ উঠিব আৰু সফলতা আপোনালোকে লাভ কৰিব পাৰিব যিকোনো কামত হাত দিলে আপোনালোকে সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায় সকলো কামতে আপোনালোকৰ শুভ প্ৰভাৱো পৰিব জ্যোতিষশাস্ত্ৰৰ অনুসৰি আপোনালোকে এই সূৰ্যগ্ৰহণৰ সময়ত কোনো মাংগলিক অনুষ্ঠান নকৰাটোৱেই মংগলময় হয়তো আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে বুজি পালে যদি আপোনালোকৰ ৰাখিটো এই ভিডিঅ'টোত নাপালে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিম তেনেহ'লে আজিলৈ নমস্কাৰ